গন্ডগোল আমি ইয়া গৈ আছো মেঘালয় ফালে তো আমি বৰখন দি আছে আমি দেখাব নোৱাৰিম তো অলপ দেখাইছো যদি পাৰো ঠিক আছে এবিলা বৰখন পৰি আছে তো আমি গ্লাছ উঠাই দিব লাগিব আমি এনেকে নোৱাৰিম আপোনালোক দেখাব তো আমি পাছত দেখাই আছো আমি গৈ কি কৰো কি খাও আৰু কেনেকৈ এনজয় কৰো বহুতে হয়তো এনেকুৱা এনজয় নকৰে কৰিব পাৰে কিন্তু নকৰে কিন্তু আমি এতিয়া আপোনালোক দেখাম কি এনজয় কৰি আছো কি আমাৰ জীৱন এটাই যিহেতুকে এনেকে থাকিব লাগিব খাই লৈ সুখেৰে তো আমি গৈ আছো দেখাম আপোনালোকৰ আগত বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰিম অলপ দেৰিকৈ ঐ বন্ধুসকল আমি এতিয়া গৈ আছো ক'ত গৈছো নিজে নাজানো পাছত গম পাম ক'ত গৈ আছো তো আমি ড্রাইভ করি আছো লং ড্রাইভ কত যাও শিলং যাই পাওনে মেঘালয় যাও পাওনে সেরাপুঞ্জি যাও পাও যাই পাও আমি দেখাম আপনারা এটা গই আছো আমি যাই আছো আর ওলা পারো এনেকে অল্প দেখালো মকে দেখালো কি দেখাম আর বহুম বতর তো চলো কালি আমি রাতে আমি গই আছো আমি এটা তো আমি অল্প পুরঙ্গ মাঝে তোমার এটা তো ৰাতি বুলি ভাবিছিলোঁ আমি কিন্তু ৰাতি নহয় আমি অলপ গৈ পোহৰ অলপ পাইছোঁ তো গৰমৰ মাজেৰে ওলাই গৈছোঁ চাই থাকক দেখাই আছোঁ আমি এজন বন্ধুক নিব আহিছোঁ তো আমি বন্ধুজন আহি আছে ৰখি আছোঁ আমি আমি তেখেতক মাতি দিছোঁ তেখেত আহি আছে তো আপোনালোকক দেখাইছোঁ তেখেতৰ ঘৰটো এইফালে আছে চৰি বতৰ একদম বেয়া বৰষুণ দি আছে আমাৰ আহিছে দাদা আমাৰ গাড়ীত উঠিব এতিয়া আমি যাম আৰু ক'ত যাম আপোনালোকক দেখাই আছো পিছত আমি যাব ওলাইছো আমি বৰ্তমান এজন দুজন তিনিজন পাঁচজন আমি আৰু এই চাৰিজন এই পাঁচজন দাদা বতৰ কেনেকুৱা বতৰ বঢ়িয়া বতৰ মজুৰ লৈ লওঁ আমি নে কি ঠিক আছে আমি দেখাম আৰু পাছত কি দেখাব পাৰোঁ এইখন মাছেলেংকা হয় আমি বহুত ঘূৰিলোঁ ঘূৰিলোঁ যাই এতিয়া আমি মাছেলেংকাত সোমালোঁ কি কি খাওঁ অলপ দেখাম আৰু মানে কি চবেই মাছেলেংকাত গৈ গৈছে কিন্তু মাছেলেংকাৰ খাদ্যটো এবাৰ চাই ল'ব আৰু আমি দেখাইছোঁ আপোনাৰ লগত চাই থাকক এনেকৈ অলপ খালোঁ আৰু আমি অলপ লগে ভাগে লগ লাগি অলপ ঠাণ্ডাৰ বতৰ তো অলপ খাই দিলোঁ জ্বালাটো বেছিকৈ লৈ ল'লোঁ গাহৰি মাছ পূৰা মাংস এইবিলাক গোটেইখিনি চাটনি এইবিলাক গোটেইখিনি লৈছোঁ পাপৰ চাপৰ তো লৈ পেলাই আমি আৰু খোৱা আৰম্ভ কৰিছোঁ আপোনালোকে চাই থাকক কিমানখিনি খাব পাৰোঁ কি নোৱাৰোঁ চাই থাকিব বহুত খালোঁ আৰু খাব পৰা নাই এইবিলাক আমি খাই আছোঁ আমাৰ থাল একদম খালী বিৰাট থাল খালী চব থাল খালী এইবিলাক ৰৈছে আঞ্জা আমি এতিয়া ভিডিঅ'টো বন্ধ কৰোঁ।